আমি অসমলৈকে অহা 10 দিনত কোনো ধৰণৰ চালানি মাছ আহিবলৈ আমি নিদিওঁ। আমি অহা 10 দিন অসমলৈ চালানি মাছ অহাটো নিষিদ্ধ ঘোষণা কৰিছোঁ আৰু 10 দিনৰ পাছত আনিবলৈ আমি পাৰমিশ্যন দিম। কিন্তু তেখেতলোকে এটো প্ৰমাণ কৰিব লাগিব যে ফৰ্মেলিন আৰু তাত ব্যৱহাৰ কৰা নহয়। তাৰ পাছতো যদি ফৰ্মেলিন ব্যৱহাৰ কৰে আমি আকৌ এনেকৈ হঠাৎ আমি মাছৰ বজাৰত অভিযান চলাম।